Hi, welcome to my YouTube channel. I have told you about my journey. I am from Kongkona. I বুলি কৈছে আৰু এতিয়া চাও কি মানুহ আছে ঘৰ গৈ নে তা মাগৰ চলে নিউ নি কিনে তাৰ আপোনাক দেখাইছে এ ঘৰ পালো হে ঘৰ পায় মানে মাগৰ চলে এটা কংকনা যায় বলে কংকনা আগে পালে বলে ৰখি দেখাইছে এ কংকনা গৈ আছে মাগৰ চলে গৈছে পঠাই পঠাই গৈছে মাকে এ ধান দা আছে কেনে গৈছে গৈ আছো এতিয়া পঠাৰলে গৈ আছো পঠাৰ দেখি না ধানবো কিমান ধুনিয়া ধান আছে পুৰা বকি বকি এদাই হল বুলি কবলৈ অন্ধ দ ভাই ভাগ আনিছে নেকি অ ঠেলা আনিছে আৰু বেছি নাই কেনে কেনে ন অঁ এই দদৌহঁতে মানে ধান আনি আছিলে ধান ভাত দুভাগে আনি আছিলে আমি সেই দদৌহঁতৰ পথাৰ ওচৰলৈ যাওঁ বাৰু তাতে আমাৰ কংকনা মাক ধান দাই আছে আপোনাক ভিডিঅ'টো এবাৰ দেখাম বাৰু কংকনা গৈ আছে কংকনা গৈ আছে আগলৈ গৈ আছে কংকনা ধাম ধুম পৰি গৈছেগৈ ৰাস্তাত ভালকৈ খোজকাঢ়িব নোৱাৰিছে মাৰ ওচৰলৈ যাবলৈ খুব মন গৈছে বোলে আইতাৰ ঘৰত আজি বেছি নাথাকিলে আনকালি থাকেই আইতাৰ ঘৰত এ পৰি গৈছা পৰি গৈছে আমাৰ কংকনা পৰি গৈছে আকৌ কৈ যাম বোলে বৈ খুব পইচা এয়া মদ খালি নি দজি মা এফালে আছে ন মাৰ কথা পাবগে কংকনা মা আহিছে মাছ এই আহিলো কেতিয়া মাৰ ওচৰলে কংকনা আহি আছে মাকে এয়া ধান দাই আছে দেখিছেনে আইতা এজনীও লগত দাই আছে বল আইও কংকনা খোজকাঢ়িব নোৱাৰিছে সৰু ৰাস্তা ন আকৌ পৰি গৈছে পথাৰৰ ৰাস্তা ন তাই এইকেনে খোজকাঢ়িব নোৱাৰিছে এইজনী কংকনা মাক আমাৰ এই আইতা এজনী আছে লগতে এইজনী আইতা দেখি জানে না দেখা ভালকৈ আই বোলে কংকনা মা এই কংকনা পৰি গৈছে পৰি গৈছে ভালকৈ ভিডিঅ'টো দেখি পাইছে নে নাই পোৱা গম পোৱা নাই দেই কিন্তু পুৰা ৰ'দ পৰিছে ন মাকক লগ পালে কংকনা পুৰা ফুটি মাক লগ পাই গ'লা গা ধুই আহিছে এতিয়া জাষ্ট গা ধুই যায় গা ধুৱাই দিছে আইজনী আইতাও দাই আছে বোলে তোমাৰ কংকনা মাক পুৰা ধান দাব লাগি গৈছে দেই ভালকৈ দেখিয়ে পোৱা নাই একদম বেলি পোহৰত পুৰা ৰ'দটো পৰিছে ন আকৌ ঘৰলৈ উভতি গৈছোঁ এতিয়া কংকনা নাথাকে বোলে কংকনা এই কি পথাৰলিত খোজকাঢ়ি খুব ভাল পাইছে বোলে সেইকাৰণে যা নাই নাথাকে মাকৰ ওচৰত অকণমানো তাই সেইকাৰণে কি কওঁ আমি আকৌ ঘৰলৈ উভতি গুচি গৈছোঁ আমি ঘৰ আহি পাইছোঁহি আৰু আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ আৰু এটা নেক্সটটা ভিডিঅ'টো আহি আছোঁ বাৰু পৰাৱস্থাত তাৰমানে আজি একো বিশেষ একো ক'বলগীয়া নাই আৰু সেইকাৰণে ভিডিঅ'টো আজি ইমানতে সামৰণি মাৰিছোঁ নেক্সটটা ভিডিঅ' আহি আছোঁ বাই বাই